নমস্কাৰ সকলোৱে নিশ্চয় ভালে আছে বিশেষ ব্যস্ততাৰ বাবে আপোনালোকক মই ভিডিঅ' আপলোড কৰিব পৰা নাছিলো আপোনালোকে মোক বহুতে খুদি আছে যে মেথা তালিকা সম্পৰ্কত বহুত জৰুৰী কথা কিছুমান আপোনালোকক মই জনাব বিচাৰিছো যোৱা সময়ছোৱাত আপোনালোকে নিশ্চয় দেখিছিল যে মেথা তালিকাবোৰ কেনেকৈ কি পৰ্যায়ত ওলাইছিল এইবাৰ যেহেতুকে পোষ্ট কম আৰু হুকিয়া পদ্ধতিত এলপিইউপি নিযুক্তি প্ৰক্ৰিয়াৰ এই মেৰিট লিষ্টবোৰ ওলাব আৰু এই ক্ষেত্ৰত বৰ্তমান ভেৰিফিকেচন প্ৰচেছটো চলি আছে আমি সকলোৱে জানো যে পিডব্লিউডি কেণ্ডিডেট খিনিৰ ক্ষেত্ৰত বিশেষভাৱে তন্নতন্নকৈ বিভাগীয় কৰ্তৃপক্ষই ভেৰিফিকেচন প্ৰচেছটো চলাইছে আৰু এই ক্ষেত্ৰত আমি মংগলদৈত ভুৱা প্ৰাৰ্থী ধৰা পৰা বুলিও শুনিছিলো কিন্তু এটা কথা ঠিক যে পিডব্লিউডি কেণ্ডিডেটৰ ভিতৰত এবাৰ বেছি ভুৱা প্ৰাৰ্থী নোলাই কিয়নো যোৱা সময়ছোৱাত ভুৱা প্ৰাৰ্থী বহুখিনি ওলাইছিল আৰু এই সন্দৰ্ভত এবাৰ ভুৱা প্ৰাৰ্থীসকলে কিছু ভয় নিশ্চয় খাইছে যাৰ বাবে তেওঁলোকে সেই ভুৱা চাৰ্টিফিকেট নিশ্চয় সাবমিট নকৰিব হয়তো 2-4জন ওলাব কিন্তু বেছি ভুৱা প্ৰাৰ্থী নোলাব আৰু সেইসকল মেথা তালিকাৰ পৰা বাদ পৰিব যিসকল এপ্লাই কৰাৰ পিছতো ভেৰিফিকেচনত না যায় তেওঁলোকটো অলৰেডি বাদ পৰিব আৰু যিসকল ভুৱা প্ৰাৰ্থী ওলাব সেইসকলো প্ৰথমখন মেথা তালিকাতে তেওঁলোকৰ নামটো অহাৰ চান্স নাই আৰু বাকি মেথা তালিকা কেইখন ওলাব বহুতে কৈ আছে মেথা তালিকা 2খন ওলাব 1খন ওলাব বা 3খন ওলাব এনেকৈ কোৱাও দেখিছো কিন্তু আপোনালোকক মই ক'ব পাৰো নদি যে মেথা তালিকা আপোনালোকৰ 5খন 6খন তো নিশ্চয়কৈ ওলাব 5খন 6খন কিয় ওলাব বুলি কৈছো আপোনালোকে নিজে চাওক যুক্তি সহকাৰে যে এবাৰ আপোনালোকে যি এপ্লাই কৰিছে এগৰাকী প্ৰাৰ্থীয়ে 2খন কৈও সাৰ্টিফিকেট ব্যৱহাৰ কৰি তেওঁলোকে 2টা পোষ্টত এপ্লাই কৰা আমি দেখিছো এলপিটো কৰিছে ইউপিটো কৰিছে 4টা পোষ্ট হ'ব মানে এগৰাকী প্ৰাৰ্থী যদি এলপি দুবাৰ পাস কৰিছে বা ইউপি দুবাৰ পাস কৰিছে তেনেকৈ 4খন মাৰ্কশিটৰে এপ্লাই কৰা দেখিছো আৰু এনেকৈ 4টা পোষ্ট হেৰি হৈ থাকিব গতিকে এনেকৈ যদি 4টা পোষ্ট এগৰাকী প্ৰাৰ্থীয়ে দখল কৰি থাকে তেনেহলে তো নিশ্চয়কৈ তেওঁলোকক পোষ্ট সিলেকশন কৰিবলৈ ক'ব প্ৰথমখন মেধা তালিকা ওলোৱাৰ পিছতে বা তাৰ উপৰি আপোনালোকে 3খন কৈ ডিস্ট্ৰিক্টত এপ্লাই কৰিছে 3খন ডিস্ট্ৰিক্টৰ ভিতৰত 3খনত ইটো এগৰাকী প্ৰাৰ্থীয়ে চাকৰি নাপায় এখন কৈ ডিস্ট্ৰিক্ট সিলেকশন কৰিবলৈ কোৱা হ'ব পদ্ধতি দিয়া হ'ব এনেকৈ বিভিন্ন কিছুমান প্ৰচেছ আছে এই প্ৰচেছবোৰ কমপ্লিট 2খন বা 3খন মেধা তালিকাত কেতিয়াও নহয় আপোনালোকক মই নদি কৈছো এখন 6খন নিশ্চয়কৈ ওলাব যদিও 6 তাৰিখে 6 মেত আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যদিও নিযুক্তি প্ৰক্ৰিয়াটো শেষ কৰিম বুলি কৈছে আপোনালোকক মই এটোই কওঁ এপ্ৰিল মাহৰ শেষৰ ভাগৰ ফালে আপোনালোকৰ মেৰিট লিষ্ট ডেইলি ওলাব বুলি ক'লেও ভুল নহয় কাৰণ কিফালে সময় সীমিত হোৱা হেতুকে আপোনালোকৰ যদি আজি প্ৰথমখন দ্বিতীয়খন বা তৃতীয়খন মেধা তালিকা প্ৰকাশ পাইছে তেনেহলে আপোনালোকৰ এদিনৰ পিছতে আনখন মেধা তালিকা প্ৰকাশ পাব 24 ঘণ্টা বা 12 ঘণ্টা সময় দিয়া হ'ব ডিস্ট্ৰিক্ট সিলেকশন পোষ্ট সিলেকশনৰ কাৰণে এনেকৈ আপোনালোকৰ মুৰামুৰিকৈ সময়লৈকে 6 তাৰিখৰ আগলৈকে আপোনালোকৰ এই মেৰিট লিষ্টসমূহ সঘনাই ওলাব এইটো কথা আপোনালোকে জানি থৈ দিওক এই প্ৰথম মেধা তালিকাখন ওলাওতে যদিও সময় দেৰি হৈছে পলম হৈছে পিডব্লিউডি কেণ্ডিডেট খিনিৰ ভেৰিফিকেচন প্ৰচেছটোৰ বাবে দেৰি হৈছে তথাপিতো আপোনালোকে প্ৰথমখন মেধা তালিকা কেতিয়া ওলাব জানিব বিচাৰি আছিল আপোনালোকে বিহুৰ পিছতেই প্ৰথমখন মেধা তালিকা পাবলৈ সক্ষম হ'ব তাৰ পিছতে আপোনালোকক পৰ্যায়ক্ৰমে 12 ঘণ্টা বা 24 ঘণ্টা সময় দি পোষ্ট সিলেকশন ডিস্ট্ৰিক্ট সিলেকশন এইবোৰ কৰিবলৈ কোৱা হ'ব আৰু তাৰ পিছতে লগে একেলগে আপোনালোকৰ মেধা তালিকা ওলোৱা প্ৰচেছটো কন্টিনিউ হৈ গৈ থাকিব আৰু এনেকৈ আপোনালোকৰ 5খন 6খন মেধা তালিকা নিশ্চয়কৈ ওলাব আৰু ফাইনাল মেৰিট লিষ্ট আপোনালোকৰ 6 তাৰিখে যদি এপইন্টমেন্ট দিয়ে আপোনালোকৰ 5 তাৰিখৰ ৰাতি ফাইনাল মেৰিট লিষ্ট ওলোৱাৰ সম্ভাৱনা আছে আৰু 4 তাৰিখে ৰাতি ওলাব দিনত বা ৰাতি ওলাব পাৰে নতুবা 5 তাৰিখে ৰাতি আপোনালোকৰ ফাইনাল মেৰিট লিষ্ট ওলাব আৰু 6 তাৰিখে আপোনালোকক এপইন্টমেন্ট আনিবলৈ নোটিছ প্ৰকাশ পাব গতিকে এইখিনি আছিল ভিডিওটোৰ মেধা তালিকা সম্পৰ্কত গুৰুত্বপূৰ্ণ কথা আৰু ইয়াৰ পৰৱৰ্তী ভিডিওত আপোনালোকক মই গুৰুত্বপূৰ্ণ কেইটামান কথা কম যে মেধা তালিকাত কোনসকল প্ৰাৰ্থীয়ে পোৱাৰ চান্স আছে কিমান কাট অফ মাৰ্কৰ ভিতৰত আপোনালোকে যিকোনো চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব যাতে ইনফৰমেচনসমূহ আপোনালোকে পাই থাকিব পাৰে আৰু চিন্তা নকৰিব ৰেগুলাৰ ভিডিও মই ইয়াৰ পিছত আপলোড কৰিম আৰু আপোনালোকলৈ অনুৰোধ আপোনালোকে ভিডিওসমূহ চাব আৰু ভিডিও যেতিয়া নাচাই আপোনালোকে তেতিয়া আমি আপোনালোকক ইনফৰমেচনসমূহ দিবলৈ উৎসাহটো কম কই পাও ফলত ইনফৰমেচন দিয়া তকৈ ভিডিও বনোৱা নহয় গতিকে আপোনালোকে আমাক উৎসাহিত কৰক যাতে ৰেগুলাৰ ইনফৰমেচন সমূহ আপোনালোকক দিব পাৰো